হেল্ল' এভৰিৱান, এডুকেয়াৰ ফৰ ইউ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যিহেতু আগন্তুক আসাম পুলিচৰ এক্সাম আহি আছে, এছআই এক্সাম আহি আছে, আশা কৰোঁ ভিডিঅ'বিলাক চাই আছে আৰু যদি ভিডিঅ'বিলাক ভাল পাইছে লাইক কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'টোত মই মক টেষ্ট হিচাপে কেইটামান কুৱেশ্যন লৈ আহিছোঁ, মক পেপাৰৰ পাৰ্ট ওৱান হিচাপে। তো আশা কৰোঁ ভিডিঅ'টো চাই শেষলৈকে চাব, ঠিক আছে? তো আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে, খিলাঝাৰি ঘাটৰ সন্ধি কাৰ কাৰ মাজত স্বাক্ষৰিত হৈছিলে? খিলাঝাৰি ঘাটৰ সন্ধি হৈছিলে আহোম আৰু মোগলৰ মাজত, আৰু কিমান চনত হৈছিলে? 1663 চনত খিলাঝাৰি ঘাটৰ সন্ধি স্বাক্ষৰিত হৈছিলে, ঠিক আছে? নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। সুকুমাৰ বৰকাইঠে হস্তিবিদ্যাৰ নৱ ৰচনা কৰিছিলে, আমি সকলোৱে জানো। এই হস্তিবিদ্যাৰ নৱ সুকুমাৰ বৰকাইঠে কোনজন ৰজাৰ দিনত ৰচনা কৰিছিলে, কোনজন ৰজাৰ ৰাজত্বকালত ৰচনা কৰিছিলে? আৰু তেওঁ হৈছে স্বৰ্গদেউ শিৱসিংহৰ ৰাজত্বকালত, স্বৰ্গদেউ শিৱসিংহৰ ৰাজত্বকালত হস্তিবিদ্যাৰ নৱ ৰচনা হৈছিলে। আৰু শিৱদৌল কোনে নিৰ্মাণ কৰিছিলে? শিৱদৌল স্বৰ্গদেউ শিৱসিংহৰ ৰাজত্বকালত তেওঁৰে ৰাণী অম্বিকাই নিৰ্মাণ কৰিছে শিৱদৌল, ঠিক আছে? নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। ত্ৰিবেদত কোনখন বেদ অন্তৰ্ভুক্ত নহয়? ত্ৰিবেদ আমি সকলোৱে জানো বেদ চাৰিখন হয়, ঋগবেদ, সামবেদ, যজুৰ্বেদ, কিছুমানত অথৰ্ববেদ লিখা থাকে, মই এইকাৰণে লিখি দিছোঁ, বা অথৰ্ববেদ, ঠিক আছে? আৰু ইয়াৰে কোনখন ইয়াৰ অন্তৰ্ভুক্ত নহয় বুলি কৈছে? ত্ৰিবেদৰ অন্তৰ্ভুক্ত নহয়, ত্ৰিবেদৰ অন্তৰ্ভুক্ত নোহোৱা বেদখন হৈছে অথৰ্ববেদ, ঠিক আছে? আৰু আটাইতকৈ পুৰণি বেদখন কোনখন হয়? ঋগবেদ, ঋগবেদ হৈছে আটাইতকৈ পুৰণি বেদ। আৰু ইয়াত 10টা মণ্ডল আছে, মণ্ডল আছে 10টা ইয়াতে, আৰু 1028টা হিমিনছ আছে, ঠিক আছে? আৰু গায়ত্ৰী মন্ত্ৰ এই ঋগবেদৰ পৰাই লোৱা হৈছে। নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। কোনজন আহোম ৰজাক বামুণী কোঁৱৰ বুলি জনা যায়? আৰু তেওঁ হৈছে চুদাংফা, চুদাংফাক বামুণী কোঁৱৰ বুলি জনা যায়। আৰু হিন্দুৰ আচাৰ নীতি গ্ৰহণ কৰা প্ৰথম স্বৰ্গদেউ তেওঁৱে আছিলে, ঠিক আছে? আৰু চুহুংমুং বা দিহিঙীয়া ৰজা, চুহুংমুঙক দিহিঙীয়া ৰজা বুলি জনা যায়, আৰু তেওঁ স্বৰ্গনাৰায়ণ উপাধি লাভ কৰিছিলে। নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ, কাৰণ এফেয়াৰ্ছৰ প্ৰশ্ন হয়। 2021 চনৰ অসম বৈভৱ বঁটা কোনে লাভ কৰিছে? 2021 চনৰ অসম বৈভৱ বঁটা লাভ কৰিছে অসম চৰকাৰৰ ফালৰ পৰা ৰতন টাটাই, ৰতন টাটাই অসম বৈভৱ বঁটা লাভ কৰিছে। আৰু তাৰ লগতে আৰু দুটা বঁটা প্ৰদান কৰিছে একেলগে, অসম সৌৰভ বঁটা আৰু অসম গৌৰৱ বঁটা। আৰু অসম সৌৰভ বঁটা কোন কোনে লাভ কৰিছে? ডক্টৰ কমলেন্দু দেৱ ক্ৰৰী, ডক্টৰ লক্ষ্মণন এছ, দীপক চান্দা জৈন, লাভলীনা বৰগোহাঁই আৰু নীলপৱন বৰুৱা। আপোনালোকে মনত ৰাখিব, ইয়াৰ পৰা এটা যিকোনো এটা কুৱেশ্যন আহিবই আহিব, আপোনালোকে নিশ্চিন্ত থাকক। নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। ইয়াৰে পথ এই আগৰ কুৱেশ্যনটোৰে পাৰ্ট হয় এইটো, অসম গৌৰৱ বঁটা কোন কোনে লাভ কৰিছে? আৰু তেওঁলোক হৈছে খৰচিং তেৰাং, ডক্টৰ বসন্ত হাজৰিকা, বসন্ত হাজৰিকা, ববি হাজৰিকা, আকাশজ্যোতি গগৈ, হেমপ্ৰভা চুতীয়া, মনোজ কুমাৰ বসুমতাৰী, নমিতা কলিতা, বাৰ্মিতা মমিন, কৌশিক বৰুৱা, ধৰণীধৰ বড়ো, কল্পনা বড়ো আৰু ডক্টৰ আছিফ ইকবাল, ঠিক আছে? নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। পেচমেকাৰ শব্দটো আমাৰ দেহৰ কোনটো অংগৰ সৈতে জড়িত হয়? এই পেচমেকাৰ শব্দটো আমাৰ দেহৰ হাৰ্টৰ সৈতে জড়িত, হাৰ্ট কলিজা বা হৃদপিণ্ডৰ সৈতে আমাৰ জড়িত হয় এই পেচমেকাৰ শব্দটো, এক্সামত প্ৰায় আহি থকা দেখা যায়। এশ বিশ বছৰ পিছত কোনখন ৰাষ্ট্ৰীয় উদ্যানত মেণ্ডেৰিন ডাক দেখা পোৱা গৈছে? আজি কেইদিনমান আগতে ওলাইছিলে মেণ্ডেৰিন ডাক, আৰু সেই নেশ্যনেল পাৰ্কখন হৈছে ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক। ইয়াৰ লগতে এটা কথা কৈ থওঁ যে আৰু এটা নিউজ ওলাইছিলে, পৰহি ওলাইছে, মই মানে ভালকৈ শুনিবলৈ নহ'ল, নামেৰি ৰাষ্ট্ৰীয় উদ্যান, তাৰপিছত ওৰাং ৰাষ্ট্ৰীয় উদ্যান আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক
মাৰ্জ কৰি মানে বিচৰণ ভূমিটো এটা কৰিব, মানে গোটেইখিনি এই তিনিখন ৰাষ্ট্ৰীয় উদ্যান লগ কৰাই এই জীৱ জন্তুৰ কাৰণে বিচৰণ ভূমিটো এটা কৰিব। নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। পমলজি, পমলজি শব্দটো কিহৰ লগত জড়িত? এক্সামত প্ৰায় আহি থাকে, মানে কেতিয়াবা ৰিজনিঙত দি দিয়ে কুৱেশ্যনটো যে অমিলটো বাছি উলিওৱা বা মিলটো কোনটোৰ লগত কোনটো মিল আছে এনেকৈ বাছি উলিয়াব দিয়ে, বা জিকেটো আহি যায় আমাৰ। চৰি, তাৰপিছত এইটো পমলজি শব্দটো কিহৰ লগত জড়িত হয়? ফলৰ খেতিৰ লগত। তাৰ লগে লগে মই বাকী কেইটামানো দি দিছোঁ যাতে আপোনালোকৰ মনত থাকে। ছেৰিকালচাৰ, ছেৰিকালচাৰটো কিহৰ লগত জড়িত হয়? চিল্ক ফাৰ্মিং। পিচিকালচাৰ, পিচিকালচাৰ মানে হৈছে পিচিকালচাৰটো কিহৰ লগত জড়িত? ফিছ ফাৰ্মিং, মাছৰ খেতিৰ লগত। তাৰপিছত আপোনালোকৰ থাকিলে এপিকালচাৰ, এপিকালচাৰ হৈছে বী কিপিং, মানে মৌমাখি পালনটো এপিকালচাৰ বুলি কোৱা হয়। তাৰপিছত থাকিলে আপোনালোকৰ ভিটিকালচাৰ, ভিটিকালচাৰটো হৈছে আঙুৰৰ খেতিটো অন্তৰ্ভুক্ত হয় ভিটিকালচাৰত। নেক্সট অলেৰিকালচাৰ, এইটো হৈছে ভেজিটেবল ফাৰ্মিঙৰ ক্ষেত্ৰত জড়িত, চব শাক পাচলি খেতি। হৰ্টিকালচাৰ গাৰ্ডেন কাল্টিভেশ্যন আৰু মেনেজমেণ্টৰ লগত জড়িত হয়। ঠিক আছে, নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। মই অপশ্যনবিলাক বেলেগ অপশ্যন দিয়া নাই, ডাইৰেক্ট এনচাৰটো দিওঁ যাতে অলপ সোনকালে হয়। অপশ্যনবিলাক এনেই পঢ়ি থকাতকৈ, ভাৰতীয় সংবিধানৰ কোনটো আৰ্টিকলত মৌলিক অধিকাৰৰ কথা উল্লেখ আছে? আৰু মৌলিক ফাণ্ডামেণ্টেল ৰাইটছ ক'ত আছে? আৰ্টিকল নাম্বাৰ, অনুচ্ছেদ নাম্বাৰ 12-35 আছে। নেক্সট মই লগতে কেইটামান দি দিছোঁ, আপোনালোকে এইকেইটা চাবই চাব, আৰ্টিকলৰখিনি আৰু আপোনালোকৰ সংবিধানৰ কোনটো অংশ ক'ৰ পৰা লোৱা হৈছে, কোনটো বস্তু কোন পৰা কোনখন দেশৰ সংবিধানৰ পৰা লোৱা হৈছে, এই দুটা বস্তু মেইনলি চাব। তাৰ পৰা এটা কুৱেশ্যন আহিবই, আপোনালোকে নিশ্চিন্ত থাকক। আৰ্টিকল 12-35 হ'ল আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ। তাৰপিছত আৰ্টিকল 51 কি আছে? আমাৰ মৌলিক কৰ্তব্য বা মৌলিক দায়িত্ব, ফাণ্ডামেণ্টেল ডিউটিজ। নেক্সট হৈছে আৰ্টিকল 5-11 চিটিজেনশ্বিপ, মানে নাগৰিকত্বটো আছে আৰ্টিকল 5-11। আৰু আৰ্টিকল 352-360 ইমাৰ্জেঞ্চি প্ৰভিজন, ইমাৰ্জেঞ্চি প্ৰভিজনবিলাক, আপাতকালীন প্ৰভিজনবিলাক আৰ্টিকল 352-360 আছে। ঠিক আছে, নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। গৰমপানী অভয়াৰণ্য কোনখন জিলাত অৱস্থিত? গৰমপানী অভয়াৰণ্য কাৰ্বি আংলং জিলাত অৱস্থিত। কোনখন অভয়াৰণ্য কোনখন জিলাত অৱস্থিত, আৰু নেশ্যনেল পাৰ্ক কোনখন জিলাত অৱস্থিত, আৰু লগতে মাটিকালি কিমান, আৰু কোন চনত স্থাপিত মানে অভয়াৰণ্য বা নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰিছে, সেই চনকেইটা আপোনালোকে ধুনীয়াকৈ লিখি লৈ মনত ৰাখিব। তাৰ পৰা এটা কুৱেশ্যন আহিব, গৰমপানী অভয়াৰণ্য কাৰ্বি আংলঙত হয়, আৰু গৰমপানীৰ উ থকা একমাত্ৰ অভয়াৰণ্য হৈছে এই গৰমপানী অভয়াৰণ্য। ঠিক আছে, আৰু 1952 চনৰ 10 জুলাইত ইয়াক গৰমপানী অভয়াৰণ্য হিচাপে ঘোষণা কৰা হৈছে। নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। ইয়াত এখন অৰণ্য আছিল, আজি কেইদিনমান আগতে ওলাইছে এই পুথিখন, ইয়াত এখন অৰণ্য আছিল, পুথিখনৰ ৰচক কোন হয়? আৰু তেওঁ হৈছে অনুৰাধা শৰ্মা পূজাৰী, আৰু এই পুথিখনৰ বাবে তেওঁ 2021 চনৰ সাহিত্য একাডেমি বঁটা লাভ কৰিছে। মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। অনাম, অনাম উৎসৱ বা অনাম ফেষ্টিভেল কোনখন ৰাজ্যই পালন কৰে? আৰু সেইখন হৈছে কেৰেলা, কেৰেলাত অনাম উৎসৱ পালন কৰা হয়। আৰু লগতে পংগাল, পংগালটো ক'ত পালন কৰা হয়? পংগাল উৎসৱটো তামিলনাডুত। আৰু ইয়াৰ লগতে মই এটা কথা কৈ থওঁ যে পুষ্কৰ মেলা, পুষ্কৰ মেলা ক'ত পালন কৰা হয়? পুষ্কৰ মেলা, পুষ্কৰ মেলা হয় ৰাজস্থানত। আৰু এক্সামত যদি পুষ্কৰ ফেষ্টিভেল আহে, পুষ্কৰ উৎসৱ, পুষ্কৰ মেলা হৈছে ৰাজস্থান আৰু পুষ্কৰ উৎসৱ হৈছে জম্মু এণ্ড কাশ্মীৰত। আপোনালোকে মনত ৰাখিব, কনফিউজ নহ'ব। পুষ্কৰ মেলা ৰাজস্থান, পুষ্কৰ উৎসৱ জম্মু এণ্ড কাশ্মীৰ, আৰু জালিকাপদটো তামিলনাডু। ঠিক আছে, নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ।
কোনজন ৰজাই মহাৰাজা থিৰাচুপাৰি গ্ৰহণ কৰিছিলে? আৰু তেওঁ হৈছে পুষ্যবৰ্মন। পুষ্যবৰ্মনে মহাৰাজা থিৰাচুপাৰি লাভ কৰিছিলে আৰু তেওঁ আছিল সমুদ্ৰগুপ্তৰ সমসাময়িক আৰু বৰ্মন বংশৰ প্ৰথম ৰজা আছিলে এই পুষ্যবৰ্মন। আৰু বৰ্মন বংশৰ শ্ৰেষ্ঠ নৃপতি কোন আছিলে বা শ্ৰেষ্ঠ ৰজা? তেওঁ হৈছে ভাস্কৰ বৰ্মন। আৰু ভাস্কৰ বৰ্মন হৈছে হৰ্ষবৰ্ধনৰ সমসাময়িক। ঠিক আছে, নেক্সট কুৱেশ্যনটো আগবাঢ়িছোঁ। গল্ডেন টেম্পল কোনখন ৰাজ্যত অৱস্থিত? এই গল্ডেন টেম্পল পাঞ্জাৱৰ অমৃতসৰত অৱস্থিত। আৰু জগন্নাথ মন্দিৰ আমি সকলোৱে জানো পুৰীত হয়, উৰিষ্যা। নেক্সট কুৱেশ্যনটোলৈ আৰু আজি লাষ্ট কুৱেশ্যন হয় এইটো। প্ৰথম অসমীয়া ৰোমান্টিক কবিতাটো কি? প্ৰথম অসমীয়া ৰোমান্টিক কবিতাটো হৈছে বনকুঁৱৰী। আৰু ইয়াৰ লিখক কোন হয়? লিখক হৈছে চন্দ্ৰকুমাৰ আগৰৱালা। ঠিক আছে, আজিলৈ ইমানে। আৰু যদি এতিয়ালৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া নাই ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰিব। আজিলৈ ইমানেই, ধন্যবাদ।